কেবৰ বিৰুদ্ধে উত্তাল গুৱাহাটী নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে বিশাল প্ৰতিবাদ শুকুৰবাৰে হাজাৰ হাজাৰ লোকৰ প্ৰতিবাদত উত্তাল হৈ পৰিল গুৱাহাটী কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বত নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত এনেদৰেই দেখিবলৈ পোৱা গ'ল প্ৰতিবাদী সমদল ৰাজ্যৰ হাজাৰ হাজাৰ লোকে অংশগ্ৰহণ কৰিলে এই প্ৰতিবাদী সমদলত প্ৰতিবাদকাৰীৰ দাবী কোনো কাৰণতে মানি লোৱা নহ'ব কেব এন আৰ চিৰ বাতিলৰ প্ৰসংগক লৈও উত্তাল প্ৰতিবাদ প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীক শেষবাৰৰ কাৰণে জনাই দিছোঁ যে নাগৰিকত্ব সংশোধনী বিধেয়ক অসমীয়া জাতিয়ে নামানে আসাম ৰিজেক্ট চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল এইটো জনাই দিছোঁ আৰু তাৰ পাছতো যদি কেন্দ্ৰীয় চৰকাৰে এইবাৰ শীতকালীন অধিৱেশনত যদি নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত কৰে তেতিয়াহ'লে কেতিয়াও অসমীয়া জাতিয়ে ইয়াক মানি নলয় এই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে ৰাজ্যৰ চিন্তাবিদ শিক্ষাবিদ বুদ্ধিজীৱী অধিবক্তা শিল্পী সাংবাদিককে ধৰি অগণন বিশিষ্ট ব্যক্তিয়ে প্ৰতিবাদী লোকক সম্বোধন কৰি বিশিষ্ট চিন্তাবিদ ডক্টৰ হীৰেণ গোহাঁয়ে ক'লে জাতি হত্যাকাৰী কেব কোনো কাৰণতে মানি লোৱা নহ'ব ৰাজনৈতিক মতলবত কৰা হৈছে আৰু ইয়াৰ দ্বাৰা বোধহয় মুছলমানসকলৰ ওপৰত নতুনকৈ আক্ৰমণৰ লক্ষ্য আনহাতে প্ৰতিবাদী মিছিলৰ পৰাই প্ৰাক্তন ডিজিপি তথা বিশিষ্ট সাহিত্যিক হৰেকৃষ্ণ ডেকাৰ মন্তব্য শৰীৰত শেষ বিন্দু তেজ থকালৈকে যুঁজি যাম নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে বিভ্ৰান্ত কৰিব ওলাইছে আৰু চিএবিখন আগতে আমি কৈছোঁ এতিয়াও কম সেইখন অসমৰ খিলঞ্জীয়া মানুহৰ কাৰণে আটাইতকৈ বিপদজনক কাৰবাৰ এটা হৈছে আমি আমাৰ টেষ্ট বা টেষ্টক আমি ইয়াৰ প্ৰতিবাদ কৰিম ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা প্ৰতিবাদকাৰীয়ে পুৱাৰে পৰা অখিল গগৈৰ নেতৃত্বত অৱস্থান লয় গুৱাহাটী ক্লাবৰ ৰোটাৰীত গুৱাহাটী ক্লাবৰ পৰা ৰাজভৱনলৈ প্ৰতিবাদী সমদল প্ৰতিবাদী সমদলৰ অন্তত ৰাষ্ট্ৰপতিলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৃষক মুক্তিৰ পৃথকে পৃথকে স্মাৰক পত্ৰ প্ৰেৰণ কৰিলে দেশৰ প্ৰধানমন্ত্ৰী তথা গৃহমন্ত্ৰীলৈও আৰু এই স্মাৰক পত্ৰ গ্ৰহণ কৰিলে যুটীয়া আৰক্ষী আয়ুক্ত দেৱৰাজ উপাধ্যায়ে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বত এই ৰাজভৱন যাত্ৰাত অংশগ্ৰহণ কৰি সকলোৱে একেমুখে কৈ উঠিল শৰীৰত শেষ বিন্দু তেজ থকালৈকে যুঁজি যাম ব্যুৰ' ৰিপৰ্ট ডিৱাই 365